Namaskar, মই সিম্পি বৰুৱা কলিয়াবৰ কলেজ অফ এডুকেশ্যনৰ প্ৰবক্তা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আৰম্ভ কৰিব ওলাইছোঁ আজি আপোনালোকৰ সৈতে আমি আলোচনা কৰিবলৈ ওলাইছোঁ কোর্স 504 এই বিষয়ৰ ইউনিট 3 গণিত শিক্ষাৰ লক্ষ্য আৰু দৰ্শন সম্পৰ্কে সমগ্র পৃথিৱীজুৰি অতীতৰ পৰা বৰ্তমানলৈ সকলো সভ্যতাতে গণিতে গুৰুত্বপূৰ্ণ স্থান অধিকাৰ কৰি আহিছে জ্ঞানৰ সকলো ক্ষেত্ৰতে আৰু আমাৰ জীৱনৰ প্ৰতিটো দিশতে গণিত সোমাই আছে পৃথিৱীত নিয়মিত পৰিৱৰ্তন ঘটোৱা মূল চালিকা শক্তি বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ বিকাশ আৰু উদ্ভাৱনো গণিতৰ প্ৰয়োগৰ ওপৰত ভিত্তি কৰে অৰ্থাৎ গণিত এক গুৰুত্বপূৰ্ণ বিষয় বুলি আমাৰ বিদ্যালয়সমূহত স্বীকৃতি দিয়া হৈছে আৰু এই বিষয়ৰ গুৰুত্বপূৰ্ণ সম্পৰ্কে আমি আপোনালোকৰ সৈতে আলোচনা কৰিব বিচাৰিছোঁ এই গুৰুত্বত আমি আপোনালোকৰ সৈতে প্ৰাথমিক বিদ্যালয়ত গণিত শিক্ষাৰ লক্ষ্য আৰু দৰ্শন কি হয় সেই বিষয়ে আলোচনা কৰিম এতিয়া আমি আপোনালোকৰ সৈতে আলোচনা কৰিবলৈ ওলাইছোঁ গণিত শিক্ষাৰ লক্ষ্য হ'ব গণিত শিক্ষাৰ নিজস্ব লক্ষ্য আছে গণিত শিক্ষাৰ প্ৰধান লক্ষ্য হৈছে শিশুসকলৰ গাণিতিকীৰণ ক্ষমতা বিকাশ কৰা গাণিতিকীৰণ অৰ্থাৎ গাণিতিক সূত্ৰলৈ সৰু কৰা বা কমোৱা গাণিতিকীকৰণে গণিতৰ ধাৰণা প্ৰক্ৰিয়া আৰু পদ্ধতিসমূহ আন বিষয়ৰ বিষয়বস্তুবোৰত বা জ্ঞানৰ আন ক্ষেত্ৰসমূহত প্ৰয়োগ কৰা বুজায় এগৰাকী ব্যক্তিক গাণিতিকীকৰণ ক্ষমতা আহৰণ কৰা বুলি তেতিয়া কোৱা হয় যেতিয়া তেওঁৰ সকলো ক্ৰিয়াকলাপৰে গাণিতিক যথাৰ্থতাৰে শৃংখলাবদ্ধ আৰু প্ৰণালীবদ্ধ প্ৰকাশভংগী আৰু আচৰণ দেখুৱাবলৈ সক্ষম হয় নিম্ন স্তৰৰ পৰাই গণনা কৰা গঠন কৰা আদিবোৰ শিকাৰ উপৰিও গণিত শিক্ষাৰ লক্ষ্য উচ্চ হ'ব লাগে গণিতৰ উচ্চ লক্ষ্য বুলি বিবেচনা কৰা গাণিতিকীকৰণৰ ক্ষমতা বিকাশত সমস্যা সমাধান আৱিষ্কৰণ অনুমান কৰা আৰু আসন্নমান উলিওৱা আৰ্হিৰ প্ৰয়োগ প্ৰকাশকৰণ যুক্তি আৰু প্ৰমাণ সংযোগ স্থাপন কৰা গাণিতিক যোগাযোগ নান্দনিক অনুভৱ আদি অন্তৰ্ভুক্ত হৈ থাকে গতিকে গণিতৰ নিম্ন স্তৰৰ পৰা আৰম্ভ কৰি উচ্চ স্তৰলৈ গণিতৰ লক্ষ্যসমূহৰ বিষয়ে আমি আলোচনা কৰিছোঁ এতিয়া আমি গণিত শিক্ষাৰ বহল আৰু সীমিত লক্ষ্য এই বিষয়ে আলোচনা কৰিছোঁ দৈনন্দিন জীৱনত প্ৰতিটো দিশতে গণিত শিক্ষাই এক গুৰুত্বপূৰ্ণ স্থান অধিকাৰ কৰি আহিছে গণিত শিক্ষাৰ গুৰুত্ব আৰু প্ৰয়োজনীয়তা সম্পৰ্কে আমি এনেদৰে বিবেচনা কৰিব পাৰোঁ যে সমস্যা সমাধান আমি প্ৰথম বহল আৰু সীমিত লক্ষ্য হিচাপে আমি সমস্যা সমাধানৰ কথা ক'ব পাৰোঁ সমস্যা সমাধান এটি অতি দৰকাৰী জীৱন কৌশল এই সমস্যাবোৰ দৈনন্দিন জীৱনৰ অথবা পাঠ্যপুথিৰ হ'ব পাৰে সমস্যা সমাধান কৌশলত পৰ্যবেক্ষণ কৌশল পৰীক্ষণ কৌশল অনুমান কৰা যুক্তি দিয়া আৰু প্ৰমাণ কৰা আদি কৌশলবোৰ অন্তৰ্ভুক্ত অৰ্থাৎ গণিত বুলি ক'লে আমি সমস্যাৰ কথা বুজি পাওঁ গতিকে এই সমস্যাবোৰ পাঠ্যপুথিৰ উপৰিও আমাৰ দৈনন্দিন জীৱনৰ সমস্যা হ'ব পাৰে গতিকে এই সমস্যাবোৰ সমাধান কৰোঁতে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ পৰ্যবেক্ষণ কৌশল পৰীক্ষণ কৌশল অনুমান কৰা কৌশল আদি প্ৰয়োগ কৰিব আমি এই সমস্যা সমাধানৰ লক্ষ্যটো এটা উদাহৰণস্বৰূপে দেখুৱাব পাৰোঁ যে ঘৰ এটাৰ দৈৰ্ঘ্য কিদৰে জুখিব ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ টেবুল জোখা অভিজ্ঞতা প্ৰয়োগ কৰিব পাৰে অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলক যদি এটা অতি দীঘলীয়া স্থান জুখিবলৈ দিয়া হয় তেতিয়া তেওঁলোকে কিছু এনেধৰণৰ নিজাববীয়া প্ৰচেষ্টা লোৱাৰ পাছত জোখমাখ লোৱাৰ ফিতাৰ সহায় ল'বলৈ আগবাঢ়িব পাৰে অৰ্থাৎ
এটা ঘৰ জুখিবলৈ যাওঁতে ছাত্ৰ-ছাত্ৰীসকলে তেওঁলোকৰ নিজৰ টেবুলখন কিদৰে জুখিব সেই ধাৰণাটো অবলম্বন কৰিব পাৰে আৰু সেইমতে তেওঁলোকে নিজাববীয়াকৈ কিছুমান প্ৰচেষ্টা লৈ ঘৰ জোখা কাৰ্যটো সম্পন্ন কৰিব পাৰে। যেতিয়া ছাত্ৰ-ছাত্ৰীয়ে বিভিন্ন উপায়বোৰ শিকি লয় তেতিয়া তেওঁলোকে কোনটো উপায় এটা নিৰ্দিষ্ট সমস্যাৰ বাবে উত্তম সেইটো জানিব পাৰিব। এই পদ্ধতিত কেৱল ফলাফলৰ ওপৰত গুৰুত্ব নিদি প্ৰক্ৰিয়াৰ ওপৰতহে অধিক গুৰুত্ব দিয়া হয়। বাস্তৱ জীৱনৰ সমস্যাবোৰ সমাধান এটাতে ই সীমিত নহয়, ই মুক্ত অৰ্থাৎ তাৰ বাবে একাধিক সমাধানৰ উপায় থাকে আৰু সেইবাবে সঠিক সিদ্ধান্ত ল'বলৈ যুক্তি আৰু বিশ্লেষণৰ প্ৰয়োজন। দুই নম্বৰ লক্ষ্য হিচাপে আমি আৱিষ্কাৰ বিদ্যাৰ প্ৰয়োগ এই বিষয়ে আলোচনা কৰিব পাৰোঁ। আমি সকলোৱে জানো গণিত সঠিকৰ লগত জড়িত, অৰ্থাৎ য'ত ব্যক্তিয়ে সঠিক সূত্ৰ প্ৰয়োগ কৰে। কিন্তু যেতিয়া কোনো ছাত্ৰ ছাত্ৰীয়ে পাঠ্যপুথিত দিয়া পদ্ধতিৰ সলনি আন ধৰণৰ পদ্ধতিৰে সমস্যা সমাধান কৰে তেতিয়া তেওঁ বিকল্প পদ্ধতি আৱিষ্কাৰ কৰা বুলি আনন্দ লাভ কৰে, যিয়ে শিকাৰুগৰাকীক সমস্যা সমাধানৰ বিভিন্ন পদ্ধতি উলিয়াবলৈ উৎসাহ যোগায়। অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে যিকোনো এটা সমস্যা সমাধান কৰোঁতে বিভিন্ন ধৰণৰ পদ্ধতিৰে আগবাঢ়িব পাৰে। তেওঁলোকে কেতিয়াবা নিজস্ব কিছুমান পদ্ধতি উলিয়াইও সমস্যাটো সমাধান কৰিব পাৰে। যেতিয়া তেওঁলোকে নিজাববীয়াকৈ এটা বিকল্প পদ্ধতি উলিয়াব পাৰিব তেতিয়া শিকাৰুগৰাকীৰ শিকিবলৈ থকা মনটো উৎসাহিত হৈ উঠিব আৰু তেওঁ বিভিন্ন পদ্ধতিৰে সমস্যাটো সমাধান কৰিব পাৰিব। গতিকে আৱিষ্কাৰ বিদ্যাৰ প্ৰয়োগ গণিতৰ এক উল্লেখযোগ্য লক্ষ্য হিচাপে আমি গণনা কৰিব পাৰোঁ। অনুমান বা প্ৰকলন আৰু তাৎসন্যমান নিৰূপণ। যথোচিত উত্তৰৰ অবৰ্তমানত অনুমান বা প্ৰকলন কৰা আৰু আসন্নমান নিৰূপণ কৰাটোক বৈজ্ঞানিক অনুসন্ধানৰ আৱশ্যকীয় কৌশল বুলি বিবেচনা কৰা হয়। বহু ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীয়ে অধিক জটিল সমস্যা সমাধান কৰাত আসন্নমান নিৰূপণ কৰা কৌশলটো প্ৰয়োগ কৰে। অৰ্থাৎ কেতিয়াবা কিছুমান কাৰ্যসূচী সম্পূৰ্ণ কৰোঁতে ছাত্ৰ ছাত্ৰীয়ে অনুমানৰ দ্বাৰা সেই সমস্যাটো সমাধান কৰিব পাৰে। উদাহৰণস্বৰূপে আমি যদি কোনোবা এটা সাংস্কৃতিক অনুষ্ঠানৰ কাৰ্যসূচীৰ কথা ক'ব বিচাৰোঁ তেনেহ'লে সেই অনুষ্ঠানত হ'ব পৰা খৰচৰ পৰিমাণ ছাত্ৰ ছাত্ৰীয়ে অনুমান কৰি ক'ব পাৰিব। অনুকূলীকৰণ। অনুকূলীকৰণ হৈছে প্ৰাপ্ত অৱস্থান আৰু সমলৰ পূৰ্ণমাত্ৰাৰ ব্যৱহাৰ। কোনো এটা সমস্যাৰ বাবে থকা অৱস্থাবোৰ যথেষ্ট হয়নে নহয় সমস্যাটো সমাধান কৰাত অৱস্থাবোৰৰ প্ৰয়োগ কৰিব পাৰি নে নোৱাৰি এনেবোৰ কথা নিৰীক্ষণ কৰাত অনুকূলীকৰণ কৌশলে সহায় কৰে। অৰ্থাৎ ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন ক্ষেত্ৰত বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব পাৰে কিন্তু সেই সমস্যাবোৰ সমাধান কৰোঁতে তেখেতসকলক যিবোৰ তথ্য দিয়া থাকে সেই তথ্য বা যিবোৰ অৱস্থান দিয়া থাকে সেই অৱস্থানবিলাক সঠিক হয়নে নহয় বা সেই অৱস্থাবোৰ প্ৰয়োগ কৰি তেওঁলোকে সমস্যাটো সমাধান কৰিব পাৰেনে নোৱাৰে সেইটো জানিব লাগিব। অনুকূলীকৰণ কৌশলে ছাত্ৰ ছাত্ৰীসকলক এই ক্ষেত্ৰত যথেষ্ট সহায় কৰে। আৰ্হিৰ ব্যৱহাৰ। আৰ্হিৰ অধ্যয়নত ছাত্ৰ ছাত্ৰীয়ে কোনো এটা নীতি আৰু সূত্ৰত উপনীত হ'বলৈ তেওঁলোকে আৰ্হিটো জানিব লাগিব, বৰ্ণনা কৰিব পাৰিব লাগিব। অৰ্থাৎ যেতিয়া কোনো এটা সমস্যা সমাধান কৰে তেতিয়া ছাত্ৰ ছাত্ৰীয়ে কি পদ্ধতিৰে বা কি আৰ্হিৰে সমস্যাটোৰ দিশে আগবাঢ়িব লাগিব এই ক্ষেত্ৰত তেওঁলোকে জানিব লাগিব আৰু সেই আৰ্হিটো তেওঁলোকে বৰ্ণনা কৰিব পাৰিব লাগিব। যুক্তিদৰ্শন আৰু প্ৰমাণ। যুক্তি আৰু প্ৰমাণৰ ওপৰত গণিত প্ৰতিষ্ঠিত। এটা প্ৰশ্নৰ বাবে
দুগৰাকী ব্যক্তিয়ে বেলেগ বেলেগ প্ৰক্ৰিয়াৰে কৰি একোটা উত্তৰ পাব পাৰে। অৰ্থাৎ গণিত যুক্তি আৰু প্ৰমাণৰ ওপৰত প্ৰতিষ্ঠিত আৰু যিকোনো এটা সমস্যা যিকোনো দুগৰাকী ব্যক্তিৰ বাবে বেলেগ বেলেগ ধৰণে সমাধিত হ'ব পাৰে। অৰ্থাৎ কোনোবাই এক বিশেষ গতিৰে আগবাঢ়িব পাৰে আৰু কোনোবাই হয়তো সাধাৰণ গতিৰেও আগবাঢ়িব পাৰে। গতিকে সেই সমস্যা সমাধানৰ ক্ষেত্ৰত উপযুক্ত যুক্তি আৰু প্ৰমাণ দি সেই সমস্যাৰ সমাধান কৰিব পাৰে। গতিকে গণিত শিক্ষাৰ লক্ষ্যই ছাত্ৰ ছাত্ৰীসকলৰ যুক্তি দৰ্শন আৰু প্ৰমাণ কৰা কাৰ্যত যথেষ্টখিনি সহায় আগবঢ়ায়। সংযোগকৰণ, যথাৰ্থ প্ৰকাশকৰণ আৰু দ্ব্যৰ্থতাবিহীন ভাষাৰ প্ৰয়োগ হ'ল গণিত শিক্ষাৰ গুৰুত্বপূৰ্ণ বৈশিষ্ট্য। চিহ্ন, ভাষা, গাণিতিক প্ৰক্ৰিয়াই গণিতক অধিক অৰ্থপূৰ্ণ আৰু প্ৰণালীবদ্ধ কৰি তোলে। এই ধৰণৰ প্ৰক্ৰিয়াই ব্যক্তি এগৰাকীক তেওঁৰ অভিজ্ঞতা আৰু দৃষ্টিভংগীক যথাৰ্থভাৱে যোগাযোগ কৰাত সহায় কৰে। এতিয়া আমি গণিত শিক্ষাৰ বহল আৰু সীমিত লক্ষ্যৰ বিষয়ে আলোচনা কৰিলোঁ। গতিকে এই লক্ষ্যৰ পৰিপ্ৰেক্ষিতত গণিত শিক্ষাৰ কেইটামান প্ৰধান লক্ষ্য আমি আলোচনা কৰিব বিচাৰিছোঁ। গতিকে গণিত শিক্ষাৰ কেইটামান প্ৰধান লক্ষ্য হিচাপে আমি পোনপ্ৰথমে ক'ব পাৰোঁ চিন্তা আৰু যুক্তিদৰ্শনৰ ক্ষমতা বিকাশ। অৰ্থাৎ ছাত্ৰ ছাত্ৰীয়ে গণিত শিক্ষা লাভ কৰাৰ পাছত যিকোনো ধৰণৰ চিন্তা কৰি সেই চিন্তাক যুক্তিদৰ্শনেৰে বিকাশ কৰিব পাৰে। অৰ্থাৎ তেওঁলোকৰ যুক্তিদৰ্শনৰ ক্ষমতা বিকাশ কৰিব পাৰে। তেওঁলোকে যিকোনো ধৰণৰ সমস্যা সমাধান কৰোঁতে তেওঁলোকৰ যুক্তি প্ৰয়োগ কৰিব পাৰিব। দ্বিতীয়তে, দৈনন্দিন জীৱনৰ সমস্যাবোৰ সমাধান কৰা। অৰ্থাৎ গণিতৰ শিক্ষা আহৰণ কৰাৰ পাছত ছাত্ৰ ছাত্ৰীয়ে পাঠ্যপুথিৰ সমস্যা সমাধান কৰাৰ লগতে দৈনন্দিন জীৱনৰ সমস্যাবোৰো সুকলমে সমাধান কৰিব পাৰিব। ছাত্ৰ ছাত্ৰীসকলক ভৱিষ্যতৰ কাৰ্যকৰী আৰু সাধাৰণ বৃত্তিৰ বাবে প্ৰস্তুত কৰা। অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে গণিত শিক্ষা আহৰণ কৰি সেই শিক্ষাৰ জৰিয়তে নিজকে কোনো এটা বৃত্তিৰ বাবে তেওঁলোকে নিজক প্ৰস্তুত কৰিব পাৰিব। পৰিৱেশ আৰু সংস্কৃতি বুজি পোৱা আৰু এইবোৰৰ সৈতে পৰিচিত কৰা। অৰ্থাৎ যিকোনো এটা পৰিৱেশ বা সেই সংস্কৃতিৰ সৈতে গণিত শিক্ষাই তেওঁলোকক পৰিচিত কৰাব। উচ্চ শিক্ষাৰ বাবে শিশুসকলক প্ৰস্তুত কৰা। অৰ্থাৎ নিম্ন স্তৰৰ পৰাই যেতিয়া তেওঁলোকে গণিত শিক্ষা লাভ কৰিব সেই শিক্ষাই তেওঁলোকক উচ্চ শিক্ষাৰ বাবে প্ৰস্তুত কৰি তুলিব। আৱিষ্কাৰ কৰাৰ ক্ষমতা শিক্ষকসকলৰ মাজত বিকাশ কৰা। অৰ্থাৎ বিভিন্ন ধৰণৰ আৱিষ্কাৰ বিদ্যাৰ প্ৰয়োগ কৰি তেওঁলোকে সমস্যাবোৰ নিজাববীয়াকৈ সমাধান কৰিব পাৰিব। ছাত্ৰ ছাত্ৰী উভয়ে শিক্ষকসকলৰ মাজত এই ক্ষমতাৰ বিকাশ কৰিব পাৰিব। এতিয়া আমি গণিত শিক্ষাৰ বিশেষ লক্ষ্য বুলি ক'লে কি বুজোঁ সেই বিষয়ে কিছু কথা আপোনালোকৰ আগত আলোচনা কৰিব ওলাইছোঁ। আমি যিহেতু গণিতৰ বহল আৰু সীমিত লক্ষ্য আমি সেই বিষয়ে আলোচনা কৰিলোঁ, এতিয়া আমি গণিত শিক্ষাৰ বিশেষ লক্ষ্য আলোচনা কৰিবলৈ ওলাইছোঁ। গতিকে গণিত শিক্ষাৰ বিশেষ লক্ষ্য বুলি ক'লে আমি কি বুজোঁ? শ্ৰেণীকোঠাৰ ফলপ্ৰসূ শিক্ষণ প্ৰক্ৰিয়া পৰিকল্পনা কৰা, পাঠ্যক্ৰম প্ৰস্তুত কৰা, শিক্ষণ শিকণ সামগ্ৰীৰ প্ৰস্তুত প্ৰণালী, মূল্যাংকন প্ৰণালী আদিৰ যথাযথ পদ্ধতিবোৰ সৃষ্টি কৰাত গণিতৰ বিশেষ লক্ষ্যই সহায় কৰে। অৰ্থাৎ শ্ৰেণীকোঠা এটাত কি ধৰণৰ শিক্ষণ প্ৰক্ৰিয়া পৰিকল্পনা কৰিব পাৰিব, কি ধৰণে ছাত্ৰ ছাত্ৰীক আমি গণিতৰ শিক্ষা দিম, সেই ক্ষেত্ৰত শিক্ষকসকলে গণিতৰ বিশেষ লক্ষ্যৰ সহায় ল'ব পাৰে। তাৰোপৰি গণিতৰ পাঠ্যপুথি কিদৰে প্ৰস্তুত কৰিব পাৰি, গণিত শিকাবৰ বাবে কি শিক্ষণ প্ৰণালী বা কি শিকণ প্ৰণালী আমি অৱলম্বন কৰিব পাৰোঁ, বা মূল্যাংকন প্ৰণালী আমি কি ধৰণে কৰিব পাৰোঁ, আমি ছাত্ৰ ছাত্ৰীসকলৰ মূল্যাংকন কিদৰে কৰিম, এই ধৰণৰ সকলোখিনি কথা গণিতৰ বিশেষ লক্ষ্যই যথেষ্ট সহায় কৰে। এতিয়া আমি গণিত শিক্ষাৰ কেইটামান বিশেষ লক্ষ্য আমি উলিয়াব পাৰোঁ। গতিকে গণিত শিক্ষাৰ
প্ৰথম আৰু বিশেষ লক্ষ্য বুলি আমি কলে কি বুজো যে গণিত শিকনৰ প্ৰতি ভাল পোৱা বিশ্বাস আৰু ৰাপ সৃষ্টি কৰা অৰ্থাৎ গণিত যেতিয়াই ছাত্ৰ-ছাত্ৰীসকলে শিকিব তেতিয়াই গণিতৰ প্ৰতি ছাত্ৰ-ছাত্ৰীসকলৰ এক ভাল পোৱা ভাব সৃষ্টি হ'ব তেওঁলোকৰ মনত এক বিশ্বাস আহিব যে তেওঁলোকে গণিত বিষয়টো পাৰিব তেওঁলোকে বিভিন্ন ধৰণৰ সমস্যা সমাধান কৰিব পাৰিব আৰু এই বিশ্বাসে তেওঁলোকক গণিত শিকাৰ প্ৰতি তেওঁলোকৰ ৰাপ বৃদ্ধি কৰিব তেওঁলোকৰ মনত গণিত শিকাৰ প্ৰতি এক অনুসন্ধিৎসু মন সৃষ্টি হ'ব ছাত্ৰ-ছাত্ৰীসকলৰ মাজত গণিতৰ ৰুচি আৰু সাহস বিকাশ কৰা অৰ্থাৎ ছাত্ৰ-ছাত্ৰীসকলে গণিতক এক ৰুচি হিচাপে ভাবিবলৈ ধৰিব আৰু তেওঁলোকৰ মনত এক সাহস হ'ব যে গণিত বিষয়টো যিহেতু ছাত্ৰ-ছাত্ৰীৰ মনত এক কঠিন বিষয় হিচাপে পৰিগণিত গতিকে গণিত বিষয়টোক ছাত্ৰ-ছাত্ৰীয়ে সাহসেৰে সমস্যাবোৰ সমাধান কৰিব পাৰিব ছাত্ৰ-ছাত্ৰীসকলক তেওঁলোকৰ বৰ্তমান আৰু ভৱিষ্যত জীৱনৰ সৈতে থকা গণিতৰ সম্পৰ্কসমূহ পৰিচিত কৰা অৰ্থাৎ ছাত্ৰ-ছাত্ৰীসকলক নিম্ন স্তৰত তেওঁলোকে কিছুমান জ্ঞান আহৰণ কৰিব অৰ্থাৎ তেওঁলোকে বৰ্তমান সময়ত আহৰণ কৰা জ্ঞানসমূহে তেওঁলোকক ভৱিষ্যত জীৱনৰ সৈতে থকা গণিতৰ সম্পৰ্কসমূহৰ সৈতে পৰিচিত কৰাব তেওঁলোকে বৰ্তমান সময়ত আহৰণ কৰা জ্ঞান কি ধৰণে তেওঁলোকে ভৱিষ্যত জীৱনত প্ৰয়োগ কৰিব পাৰিব সেই কথা গণিতৰ বিশেষ লক্ষ্যই সহায় কৰে তৃতীয়তে গণিতৰ সৌন্দৰ্যত দৃষ্টিপাত কৰা অৰ্থাৎ গণিত বিষয়টোৰ সৌন্দৰ্যতা ছাত্ৰ-ছাত্ৰীসকলে উপভোগ কৰিব পাৰিব যেতিয়া ছাত্ৰ-ছাত্ৰীসকলে নিজাববীয়াকৈ যিকোনো সমস্যাৰ সমাধান কৰিব পাৰিব তেতিয়াই ছাত্ৰ-ছাত্ৰীসকলে গণিতৰ সৌন্দৰ্যতাৰ দৃষ্টিপাত কৰিব পাৰিব আন আন বিষয়ত গণিত প্ৰয়োগ কৰা গণিত হৈছে এনেকুৱা এটা বিষয় যিটো বিষয়ে প্ৰায়খিনি বিষয়ক সংযোগ কৰি ৰাখে অৰ্থাৎ গণিত নোহোৱাকৈ আমি যিকোনো বিষয়ৰ কথা ভাবিব নোৱাৰোঁ গতিকে গণিতৰ প্ৰয়োগ কি কি বিষয়ত তেওঁলোকে প্ৰয়োগ কৰিব পাৰিব তেওঁলোকৰ লগত সংযোগ স্থাপন কৰিব পাৰিব সেই কথা গণিতৰ বিশেষ লক্ষ্যই সহায় কৰিব ছাত্ৰ-ছাত্ৰীসকলক গাণিতিক ভাষা আৰু চিহ্নৰ সৈতে পৰিচিত কৰোৱা অৰ্থাৎ গণিতৰ যি ভাষা আৰু গণিতৰ যি চিহ্ন আছে সেই চিহ্নসমূহৰ সৈতে ছাত্ৰ-ছাত্ৰীসকলে পৰিচিত হ'ব আৰু যিকোনো পৰিস্থিতিত সেই ভাষা আৰু চিহ্নৰ প্ৰয়োগ কৰিবলৈ সক্ষম হ'ব ছাত্ৰ-ছাত্ৰীসকলক উচ্চ শ্ৰেণীৰ গণিত শিকনৰ বাবে প্ৰস্তুত কৰা অৰ্থাৎ নিম্ন স্তৰত আহৰণ কৰা গণিত শিক্ষাই তেওঁলোকক উচ্চ স্তৰৰ শ্ৰেণীৰ শিকনৰ বাবে প্ৰস্তুত কৰি তোলে অৰ্থাৎ তেওঁলোকে যিকোনো সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত বিশেষ সমস্যাৰ সন্মুখীন নহ'বলৈ তেওঁলোকক গণিত শিক্ষাই যথেষ্ট অৰিহণা যোগায় এইখিনিয়ে আছিলে আপোনালোকক গণিত শিক্ষাৰ বিশেষ আৰু সীমিত লক্ষ্য গতিকে আমি আজি এই আলোচনাটোৰ পৰা আমি এইখিনিয়ে গম পালোঁ যে গণিত শিক্ষাৰ গুৰুত্ব কিমান আজিৰ ছাত্ৰ-ছাত্ৰীৰ মাজত আমি সেইটো জানিবলৈ সক্ষম হৈছোঁ গতিকে মই ভাবোঁ আপোনালোকে এই গণিত শিক্ষাৰ লক্ষ্য আৰু গুৰুত্ব সম্পৰ্কে কিছু কথা আহৰণ কৰিছে গতিকে এই কথাখিনিয়ে যাতে বিদ্যালয় ছাত্ৰ-ছাত্ৰীসকলৰ মাজত যথেষ্ট গুৰুত্ব হিচাপে আপোনালোকে আগবঢ়াব পাৰিব গতিকে ছাত্ৰ-ছাত্ৰীসকলে যাতে গণিত শিক্ষাৰ প্ৰতি তেওঁলোকৰ আকৰ্ষণ হয় তেওঁলোকে যাতে গণিত শিকিবলৈ আগ্ৰহ দেখুৱায় এই কথাটোত আমি গুৰুত্ব দিব লাগিব আৰু গণিত বিষয়টোক এক সুন্দৰ বিষয় হিচাপে আমি ছাত্ৰ-ছাত্ৰীসকলৰ মাজত পৰিচিত কৰাব লাগিব ধন্যবাদ